শুনাচোন তাইক চিনি পোৱা নেকি? কোনজনী কথা কৈছা? এই বাওঁ চাইডৰ কিনাৰজনী। ৰবা মই সুধি চাম, লগৰ ছোৱালীজনী একেলগতে টিউচন কৰে। অ'কে ঠিক আছে, তুমি সুধি ক'বা। মই তোমাক ডাইৰেক্ট বহুত দিনৰ পৰা কথা এষাৰ ক'ব খুজিছিলোঁ। অ' কি কথা? মই তোমাক লাইক কৰোঁ, তোমাক মই চিৰদিনৰ বাবে মোৰ কাষতে থকাটো বিচাৰোঁ। অ' তুমি কি কথা কৈছা? মোৰ মনৰ কথা ডাইৰেক্ট কৈ দিলোঁ। তুমি ভাল পোৱা বা নোপোৱা এইটো তোমাৰ কথা, তুমি ডিচাইড কৰা। ঐ তুমি মোৰ কথা নকলা যে। তুমি গম পোৱা নাই নেকি তোমাক যে মই ইমান টাইম দিছোঁ? তই কিয় দিছোঁ? তোমাক ভাল পাওঁ বুলি দিছোঁ। ঐ আমি এনেকৈ যে আছোঁ আমাৰ ঘৰৰ মানুহে গম পালে কি হ'ব? চ' আমি ঘৰত জনাই দিয়াটো বেছি ভাল হ'ব নেকি? কাৰণ লোকৰ মুখেৰে শুনাতকৈ আমি কৈ দিয়াটো ভাল হ'ব।
এতিয়া তুমি কি কৰিব বিচাৰিছা মই একো এক্সপ্লেইন কৰিব পৰা নাই তুমি যি কৰা কৰা মই তোমাক কেতিয়াও পাহৰি যাব নোৱাৰো বিকজ ইউ আৰ মাই ফাৰ্ষ্ট লাভ আৰু আমাৰ কথাও একেই হয় আৰু যেনেকৈ তুমি তোমাৰ মা দেউতাক এৰিব নোৱাৰা তেনেকৈ ময়ো মোৰ মা দেউতাক এৰি দিব নোৱাৰোঁ ভালপোৱা এইটোৱে নহয় যে কাৰণ আমাৰ মা দেউতাই সকলো আমাৰ ভালপোৱা ভালপোৱাই হৈ থাকিব মই তোমাক কেতিয়াও পাহৰিব নোৱাৰোঁ তুমিও মোক পাহৰিব নোৱাৰ চ' আজিৰ পৰা ইয়াতে আমাৰ ভালপোৱা ভালপোৱা হৈ থাকিব ভিডিঅ'টো এষাৰ কথা ক'ব খুজিছিলোঁ যে মা দেউতাকৈ ভাল পোৱা ডাঙৰ নহয় কাৰণ মা দেউতা আমাৰ ফাৰ্ষ্ট লাভ হয় এণ্ড ফাৰ্ষ্ট লাভ হৈয়ে থাকিব চ' এই ভিডিঅ'টো ভাল লাগিলে যদি লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাব নাপাহৰিব বাই গাইছ